বন্ধুসকল, মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে অংকুশে জুলীক সি যে জোনাকীৰ খবৰ পাইছে এই কথাটো জনায়। এতিয়া বাৰু অংকুশে সঁচাকৈ জোনাকীক বিচাৰি উলিয়াব পাৰিবনে জানিবলৈ পাব আপোনালোকে মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। এইফালে জেঠীমাকে অংকুশৰ মাকক তেওঁ যে অংকুশৰ বাবে এজনী ছোৱালী চাইছে আৰু সোনকালে জুলীক ঘৰৰ পৰা উলিয়াই দিবলৈ কয়। এতিয়া বাৰু মাকৰ কথাত অংকুশে সঁচাকৈ জুলীক ঘৰৰ পৰা উলিয়াই দিব নেকি? আপোনালোকে বাৰু কি ভাবে? আপোনালোকৰ মতামত কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। ৰাখি আৰু জোনাকীৰ মাজত হোৱা কথাবোৰ নীলে শুনে। এতিয়া বাৰু নীলে ৰাখিয়ে যে তাক ভাল পায় এই কথাটো গম পাব নেকি? মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম ৰাখীৰ কথাবোৰত আঘাত পাই জোনাকীয়ে ঘৰৰ পৰা ওলাই যাব খুজিব। এতিয়া বাৰু নীলে জোনাকীক ৰখাব পাৰিবনে? সঁচাকৈ মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।